Hello friends, welcome back to my YouTube channel. আজি মই আপোনালোকক দেখাম ছাগলী মাংসৰ পেটু কেনেকৈ বনাই নিজৰ ঘৰত। সো ফাৰ্ষ্টে অলপ চাফা কৰি ল'ব, তাৰ পাছতে বইল কৰিব। সবজিৰ কাৰণে মই পিয়াজ কাটিছো। এতিয়া পিয়াজটো খুব বেছি পাতলো কৰা নাই, বেছি ডাঠো কৰা নাই। সৰু পিয়াজবোৰ মই দুফাল কৰিছো। আৰু এয়া বিলাহী সৰুকৈ এনেকৈ টুকুৰা কৰি কাটি লৈছোঁ। আৰু এতিয়া ইয়াতে মই আদা, নহৰু আৰু পিঁয়াজ এয়া মিক্সিত মই এতিয়া পেষ্ট বনাই ল'ম। পানী অলপ দি দিছোঁ। হৈ গ'ল। এনেকৈ পেষ্ট বনাই ল'লে তেতিয়া বেছি ভাল, সবজিখিনি ডাঠ হৈ যায়। আৰু ইয়াতে মই পাঁচফোৰণ আৰু জিৰা গুড়ি কৰিব লৈছোঁ, খুন্দনাত খুন্দিছোঁ। আমি চাংঘৰতে বেছিভাগ সময় কটাওঁ। চাংঘৰত থাকি বেছি ভাল লাগে, গৰম দিনত আৰু বেছি ভাল লাগে। আৰু এয়া চাওক, ছাগলী মাংসৰ পেটটো বইল কৰিছোঁ 15-20 মিনিটমান এনেকৈ হালধি আৰু নিমখ দি কিনে। এতিয়া ওলাই লৈছোঁ। এতিয়া আকৌ চাফা কৰিম। আৰু চাফা কৰাৰ পাছত এতিয়া এনেকৈ সৰু সৰুকৈ কাটি ল'ব। এতিয়া ইয়াতে লৈছোঁ মিট মছলা, ধনিয়া পাউডাৰ, গৰম মছলা, ৰেড চিলি আৰু জিৰা পাউডাৰ। এতিয়া ইয়াতে মিঠাতেল ঢালি দিছোঁ। আৰু এতিয়া পেটুটো অলপ ভাজি ল'ম। ইয়াতে মই পেটু 1 কেজি লৈছিলোঁ। আৰু আজি কুক মই নহয়, বায়ে বনাইছে। বহুত ভাল কুক হয়, কিন্তু বাৰ টাইম নাথাকে। বা হাই স্কুলৰ টিচাৰ হয় টেটৰ, তাৰ টাইম নাথাকে আৰু এইবোৰ কৰি খুব বেয়া পায়। মই জোৰ জবস্তি কৰিব দিছোঁ, প্লিজ বা মোৰ ভিডিঅ'টো কৰি দিয়ক না বুলি। আৰু ইয়াতে নিমখ 1 চামুচ আৰু হালধি 1 চামুচ দি দিছোঁ। আৰু এনেকৈ লাহে লাহে লৰাই থাকিব, কেইমিনিটমান ভাজিব। আৰু এতিয়া এনেকৈ ভাজি লোৱাখিনি ছাইড কৰি লৈছোঁ। এতিয়া আকৌ ইয়াতে তেল ঢালি দিছোঁ। ইয়াতে এতিয়া তেজপাত দিছোঁ, ইলাচি 2টামান দিছোঁ। বায়ে লং খাই ভাল নাপায়, সেইকাৰণে লং দিয়া নাই ইয়াতে। আৰু এতিয়া কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজটো গলি যায়, সেইকাৰণে অলপ ডাঙৰকৈ চাইজবোৰ কাটিছোঁ। আৰু ইয়াতে মিক্সিত গুড়ি কৰি লোৱা আদা, নহৰু আৰু পিঁয়াজ দি দিছোঁ। এতিয়া এনেকৈ কেইমিনিটমান ভাজি থাকিব। আমাৰ বেছিভাগ টাইম আমি চাংঘৰতে কটাওঁ, কাৰণ তাত বহি বেছি ভাল লাগে, তাত ধুনীয়া হাৱাও আহে।
এতিয়া ইয়াতে জিৰা পাউডাৰ দি দিছোঁ আৰু চিলি দিছোঁ গ্ৰীণ চিলি সৰু সৰুকৈ কাটি কিনে আৰু ইয়াতে গ্ৰীণ চিলি দি দিছোঁ ইয়াতে অলপ অলপ মছলাবোৰ দি লৈছোঁ এতিয়া পাছত বাকী মছলাবোৰ অলপ বেলেগ ষ্টাইলত দিম আজি আমাৰ ঘৰত নতুন আলহী আহিছে মামা আৰু মামী আহিছে মামীয়ে চব বেছিভাগ কাম হেল্প কৰিছে ময়ো হেল্প কৰিছোঁ আৰু এতিয়া ইয়াতে ভাজি থৈ দিয়া পেটুটো দি দিছোঁ এতিয়া ইয়াতে ঢাকন মাৰি দিছোঁ আৰু ইয়াত বাকী থকা মছলাখিনি এয়া বাটিত গোলাব মছলাটো বহুত বেছি হৈ গৈছে সেইকাৰণে কিছুমান মছলা দিওঁ কৰি আছে বাই অলপ থৈ দিছে গোটেইখিনি দি দিয়া নাই কাৰণ মছলা বহুত বেছি হৈ গৈছিলে আৰু এনেকৈ পানীত এতিয়া গলাই দিব এইটো এটা নতুন টেকনিক আৰু মাজে মাজে এনেকৈ লৰাই থাকিব এতিয়া ইয়াতে গলাই থোৱা মছলাটো ঢালি দিছোঁ আৰু এয়া আদা নহৰু যি মিক্সিত মই পেষ্ট কৰিছিলোঁ সেয়াও পানী দি দিছোঁ পানীটো অলপ কম হৈছে সেইকাৰণে আৰু অলপ দিব লাগিব পানীটো আমি জোকত দিছোঁ এনেকৈ চাইজ জোকা নাই জাৰত ডাইৰেক্ট ঢালি দিছোঁ আপুনি আন্দাজটো চাই দি দিব সৰু সৰু টুকুৰাকৈ কাটি লোৱা বিলাহীবোৰ এতিয়া ইয়াতে দি দিছোঁ কেইমিনিটমান ঢাকি ৰাখিব গৰম হৈ গৈছে বহুত এয়া একদম পুৰা উতলিছে বিলাহীটো আধা সিজা হৈছে ভালকৈ সিজা নাই আৰু অলপ সিজিব দিব লাগিব ইয়াতে এতিয়া মান ধনিয়া আৰু লোকেল ধনিয়া দি দিছোঁ তেতিয়া ধুনীয়া চেন আহিব এতিয়া ধনিয়াৰ চেনটো বহুত ভাল লাগে যিকোনো চব্জিতে ধনিয়া নিদিলে ভালেই নালাগে পেটুৰ চব্জিটো আজি মামা আৰু মামীক ট্ৰাই কৰিব দিম কিন্তু বহুত লাজ কৰিছে ইহঁত দুটা ওলাবই খোজা নাই কেমেৰাত হ'লেও অলপ দেখুৱাম আপোনালোকক বাৰে বাৰে কৈ আছে আমাক নেদেখাবা লাজ লাগে বুলি
কেনেকুৱা লাগিছে সেইটো ক'ব গৈছোঁ নকয় চ' অলপ দেখুৱাই দিম আৰু আজি আমি গাঁৱৰ ষ্টাইলত খাম কলপাতত খাই বহুত ভাল লাগে আমাৰ ঘৰত কলপাত বহুত আছে কলগছ বহুত আছে সেইকাৰণে আমি কলপাতত খাম আজি তাতে বায়ে একদম ডাঙৰটোত খাম বুলি লৈছে ইয়াৰ কাৰণে নিজৰ কাৰণে আমাক সৰুকেইটাত খাব দিছে এয়া বাৰ হয় বায়ে খাব ইয়াতে ধুনীয়া লাগিছে খাই বহুত টেষ্টি হ'ল কিন্তু এয়া মামা আৰু মামী মামাৰ চকুৰ অপাৰেশ্যন হৈ আছিলে সেইকাৰণে চশমা পিন্ধি আছে আৰু মোৰ ভিডিঅ'বোৰ ইমান আপোনালোকে মৰম আৰু ভাল পোৱা দি কেনে ছাবস্ক্ৰাইব কৰি দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ আশা কৰোঁ এনেকৈ মৰম আৰু আশীৰ্বাদ আগলৈও দি থাকিব আৰু যোনে নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব কমেণ্ট কৰিব আৰু কাষত থকা বেল আইকনটো টিপি কেনে অল কৰি দিব ন'টিফিকেশ্যনটো বাই বাই আকৌ লগ পাম